সগৌৰৱেৰে সসন্মানেৰে আৰু সকলোৰ সদিচ্ছাৰে আজি ৰাইজ ওলাই আহিছে নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ প্ৰতি আস্থা, হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ প্ৰতি থকা আস্থাৰ কাৰণে। একাংশ কংগ্ৰেছী বিধায়কে এই কলহ যাত্ৰাত অংশগ্ৰহণ কৰিছে আৰু একাংশ কংগ্ৰেছী অসন্তুষ্ট হৈছে, কি ক'ব বিচাৰে? কংগ্ৰেছীসকল অসন্তুষ্ট হোৱাটো আমাৰ সকলোতকৈ দুখ লগা কথা। আমি অসমৰ শ্বহীদ কনকলতা বৰুৱাৰ উদ্যানৰ কাৰণে মাতি নিম। আমি আমাৰ কাৰ্গিলৰ ৱাৰত জিন্তু গগৈ শ্বহীদ, জিন্তু গগৈৰ পবিত্ৰ স্মৃতিত ৱাৰ মেমৰিয়েল দিল্লীত আছে, তাৰ কাৰণে আমি মাটি দিছোঁ। শ্বহীদৰ পুণ্য স্মৃতিত যদি অকণমান মাটি দান কৰাটো কংগ্ৰেছে ভাবে এইটো বিদেশী কাৰণ, এইটো লজ্জাজনক কথা, এইটো কংগ্ৰেছে লজ্জাজনক কথা। কংগ্ৰেছে জীৱনতো শ্বহীদক সন্মান দিব নোৱাৰিলে, আমাৰ অসমৰ ৰাইজৰ গৌৰৱ আমি কনকলতা বৰুৱাৰ উদ্যানলৈ মাটি দিমেই, আমি শ্বহীদস্থলীলৈ মাটি পঠামেই, আমি বহমপুৰীয়া ৰাইজে আমি সগৌৰৱেৰে আমি মাটি পঠাইছোঁ। ভূপেন বৰাৰ আহ্বানক সঁহাৰি জনাই হাজাৰ হাজাৰ ৰাইজ ওলাই আহিছে, তাত আৰু কি ক'ব আপুনি? সগৌৰৱেৰে সসন্মানেৰে আৰু সকলোৰ সদিচ্ছাৰে আজি ৰাইজ ওলাই আহিছে নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ প্ৰতি আস্থা, হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ প্ৰতি থকা আস্থাৰ কাৰণে। একাংশ কংগ্ৰেছী বিধায়কে এই কলহ যাত্ৰাত অংশগ্ৰহণ কৰিছে আৰু একাংশ কংগ্ৰেছী অসন্তুষ্ট হৈছে, কি ক'ব বিচাৰে? কংগ্ৰেছীসকল অসন্তুষ্ট হোৱাটো আমাৰ সকলোতকৈ দুখ লগা কথা। আমি অসমৰ শ্বহীদ কনকলতা বৰুৱাৰ উদ্যানৰ কাৰণে মাতি নিম। আমি আমাৰ কাৰ্গিলৰ ৱাৰত জিন্তু গগৈ শ্বহীদ, জিন্তু গগৈৰ পবিত্ৰ স্মৃতিত ৱাৰ মেমৰিয়েল দিল্লীত আছে, তাৰ কাৰণে আমি মাটি দিছোঁ। শ্বহীদৰ পুণ্য স্মৃতিত যদি অকণমান মাটি দান কৰাটো কংগ্ৰেছে ভাবে এইটো বিদেশী কাৰণ, এইটো লজ্জাজনক কথা, এইটো কংগ্ৰেছে লজ্জাজনক কথা। কংগ্ৰেছে জীৱনতো শ্বহীদক সন্মান দিব নোৱাৰিলে, আমাৰ অসমৰ ৰাইজৰ গৌৰৱ আমি কনকলতা বৰুৱাৰ উদ্যানলৈ মাটি দিমেই, আমি শ্বহীদস্থলীলৈ মাটি পঠামেই, আমি বহমপুৰীয়া ৰাইজে আমি সগৌৰৱেৰে আমি মাটি পঠাইছোঁ। ভূপেন বৰাৰ আহ্বানক সঁহাৰি জনাই হাজাৰ হাজাৰ ৰাইজ ওলাই আহিছে, তাত আৰু কি ক'ব আপুনি?